নমস্কাৰ বন্ধু বান্ধৱীসকল আৰজে জব ইনফো ইউটিউব চেনেলটোলৈ মই ৰাজাই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আগন্তুক আহিবলগীয়া পৰীক্ষাসমূহৰ বাবে আজি এই ভিডিঅ'টোত মই আপোনালোকৰ কাৰণে 10টাকৈ জিকে কুৱেশ্যন লৈ আহিছোঁ। ভিডিঅ'টো অলপ স্ক্ৰীনৰ শেষলৈকে ভিডিঅ'টো চাই থাকিব। আহক বেছি পলম নকৰি আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। এতিয়া আমাৰ প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। প্ৰথম প্ৰশ্নটো হৈছে অসমৰ কোনে বিখ্যাত দাণ্ডি যাত্ৰাত ভাগ লৈছিল? ইয়াৰ উত্তৰ হৈছে লীলাধৰ বৰুৱাই। অসমৰ লীলাধৰ বৰুৱাই বিখ্যাত দাণ্ডি যাত্ৰাত ভাগ লৈছিল। কুৱেশ্যনসমূহ আপোনালোকে ভালদৰে নোট ডাউন কৰি যাব। নেক্সট কুৱেশ্যন নম্বৰ 2, আহোমসকলে কোন চনত ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিল? ইয়াৰ উত্তৰ হৈছে 1228 চনত। মনত ৰাখিব, আহোমসকলে 1228 চনত ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিল। খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন। নেক্সট কুৱেশ্যন নম্বৰ 3, আহোম সাম্ৰাজ্যৰ প্ৰথম ৰাজধানী ক'ত আছিল? ইয়াৰ উত্তৰ হৈছে চৰাইদেউ। আহোম সাম্ৰাজ্যৰ প্ৰথম ৰাজধানী হৈছে চৰাইদেউ। নেক্সট কুৱেশ্যন নম্বৰ 4, অসমৰ বুৰঞ্জীত শুক্লধ্বজক কি নামেৰে জনাজাত? ইয়াৰ উত্তৰ হৈছে চিলাৰায়। অসম বুৰঞ্জীত শুক্লধ্বজক চিলাৰায় নামেৰে জনাজাত। এনেধৰণৰ কুৱেশ্যনবোৰ আপোনালোকে মন কৰিব যে কোনজন ৰজাক বা কোনজন চিপাহীক কি নামেৰে জনাজাত হয়, তেওঁলোকৰ নামসমূহ আপোনালোকে মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 5, নৱগ্ৰহ মন্দিৰ গুৱাহাটীৰ কোনটো পাহাৰৰ শিখৰত অৱস্থিত? ইয়াৰ উত্তৰ হৈছে চিত্ৰাচল পাহাৰত। নৱগ্ৰহ মন্দিৰ গুৱাহাটী চিত্ৰাচল পাহাৰৰ শিখৰত অৱস্থিত। মোৰ এই ভিডিঅ'টো যদি আপোনালোকে ইমানখিনিলৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যন নম্বৰ 6, চুতীয়া ৰাজ্যৰ অন্তিমজন ৰজা কোন আছিল? ইয়াৰ উত্তৰ হৈছে নীতিপাল। চুতীয়া ৰাজ্যৰ অন্তিমজন ৰজাজনৰ নাম আছিলে নীতিপাল। মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 7, অসমলৈ অহা প্ৰথমজন চীনা পৰিব্ৰাজক কোন? ইয়াৰ উত্তৰ হৈছে হিউৱেন চাং। অসমলৈ অহা প্ৰথমজন চীনা পৰিব্ৰাজকজনৰ নাম হৈছে হিউৱেন চাং। নেক্সট কুৱেশ্যন নম্বৰ 8, শৰাইঘাট দলং কেতিয়া নিৰ্মাণ হৈছিল? ইয়াৰ উত্তৰ হৈছে 1962 চনত। পৰীক্ষাসমূহত শৰাইঘাটৰ ওপৰত এটা নহয় এটা কুৱেশ্যন দেখা পোৱা যায়, সেয়েহে আপোনালোকে শৰাইঘাটৰ ওপৰতো আপোনালোকে কুৱেশ্যনসমূহ ভালদৰে চাই যাব। আজি এই কুৱেশ্যনটো মনত ৰাখিব, শৰাইঘাটৰ দলং 1962 চনত নিৰ্মাণ কৰা হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 9, পথৰুঘাটৰ ৰণ কোন ঠাইত হৈছিল? ইয়াৰ উত্তৰ হৈছে দৰং। মনত ৰাখিব, পথৰুঘাটৰ ৰণ দৰং জিলাত হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 10, অৰ্থাৎ আমাৰ শেষৰটো প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। শেষৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন? ইয়াৰ উত্তৰ হৈছে আনোৱাৰা তাইমুৰ। আনোৱাৰা তাইমুৰৰ বিষয়ে অকণমান আপোনালোকক জনাই দিওঁ। তেখেতে 1980 চনৰ 12 ডিচেম্বৰৰ পৰা 1981 চনৰ 30 জুনলৈ চমু কাৰ্যকালৰ বাবে মুখ্যমন্ত্ৰী ৰূপে কাৰ্যনিৰ্বাহ কৰিছিল। আজিলৈ এই ভিডিঅ'টোত ইমানখিনি আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি দিব। মোৰ এই চেনেলত এনেধৰণৰ ভিডিঅ' আগতো দি ৰাখিছোঁ। যদি আপোনালোকে সেই ভিডিঅ'সমূহ যদি চোৱা নাই তেনেহ'লে ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনতে মই তাৰ লিংকটো দি ৰাখিম, তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব। আৰু চেনেলত যদি আপোনালোকে প্ৰথমবাৰৰ বাবে যদি আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। মই যেতিয়াই এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ যাতে পোনপ্ৰথমে আপুনি পায়। আজিলৈ মই ৰাজাই বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম।